शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছোঁ। সাম্প্ৰদায়িক মন্তব্য ৰাজনীতিকৰ যাৰ ফলশ্ৰুতিত কলুষিত সমাজ বৰ্তমান পৰিলক্ষিত হৈছে, যেন অঘোষিত প্ৰতিযোগিতা চলিছে বিশেষকৈ ৰাজনীতিবিদসকলৰ মাজত সাম্প্ৰদায়িক মন্তব্য কৰাৰ, আৰু যি বিষবাস্প বিয়পোৱা বিশেষজ্ঞসকলৰ আত্মপ্ৰকাশ সঘনাই ঘটিবলৈ লৈছে, কাৰণ সমাগত নিৰ্বাচন এতিয়া সৰ্বত্ৰ বিশেষকৈ ৰাজনৈতিক ক্ষেত্ৰখনত তেনেধৰণৰ ৰাজনীতিবিদৰ আত্মপ্ৰকাশ ঘটা পৰিলক্ষিত হৈছে। আৰু আমি গম পাওঁ, আপোনালোকে গম পাই প্ৰিয় দৰ্শক, কংগ্ৰেছৰ এজন বিধায়কক গ্ৰেপ্তাৰ কৰা হ'ল, কালি নিশা গ্ৰেপ্তাৰ কৰা হ'ল কিছু সাম্প্ৰদায়িক মন্তব্য কৰাৰ কাৰণে। আজিৰ দিনটো আমাৰ বুলেটিনসমূহত তেওঁলোকে কি কি মন্তব্য কৰিলে সেইসমূহ আমি বিস্তাৰিত ৰূপত প্ৰকাশ কৰি আছোঁ। আৰু যিহেতু অশালীন মন্তব্য, অপমানসূচক মন্তব্য, ইটিকিং কৰা মন্তব্য ধৰ্মৰ প্ৰতি, গতিকে সেই মন্তব্যসমূহ পুনৰাই আমি এই মঞ্চৰ পৰা ক'ব বিচৰা নাই। এতিয়া কথা হয়, এগৰাকী কংগ্ৰেছৰ বিধায়কক গ্ৰেপ্তাৰ কৰা হ'ল, অন্য কেইগৰাকী যিসকলৰ বিৰুদ্ধে গোচৰ আছে, উদাহৰণস্বৰূপে বদৰুদ্দিন আজমলকে ধৰি আন বহুকেইজন বিজেপিৰো কেইজনমান নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল, তেওঁলোকক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই? চৰকাৰ ছিলেক্টিভ নেকি? কেৱল এগৰাকীকে তেওঁলোকে গ্ৰেপ্তাৰ কৰি, কংগ্ৰেছৰ বিধায়কক গ্ৰেপ্তাৰ কৰি দায়িত্ব সামৰিছে নেকি? ই এক কথা। প্ৰিয় দৰ্শক, স্বধৰ্মৰ লোকৰ অধিকাৰৰ কথা কোৱা বা তেওঁলোকৰ দাবীৰ কথা কোৱাটো কোৱাটোত কোনো সমস্যা থাকিব নালাগে, কিন্তু স্বধৰ্মৰ লোকৰ সমৰ্থনত বা তেওঁলোকৰ অধিকাৰৰ কথা ক'বলৈ গৈ যদি আনৰ ধৰ্মক ইটিকিং কৰা হয়, তেতিয়া আমাৰ সমাজৰ ভাৰসাম্য হেৰাই যাব আৰু আমাৰ সমাজত তেতিয়া কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে। এয়াই আলোচনা কৰিম, কিয় চৰকাৰে এনেধৰণৰ ছিলেক্টিভ ভূমিকা গ্ৰহণ কৰিছে, আনসকলক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব, আনসকল যি বিষবাস্প বিশেষজ্ঞ তেওঁলোক জেললৈ কেতিয়া যাব, এইটোৱেই হৈছে আজিৰ আমাৰ মঞ্চৰ পৰা মূল প্ৰশ্ন, যিটো প্ৰশ্নৰ উত্তৰ আমি 52 মিনিটৰ আমাৰ আলোচনাত যিটো প্ৰশ্নৰ উত্তৰ আমি বিচাৰিবলৈ চেষ্টা কৰিম, প্ৰয়াস কৰিম। আমাৰ সৈতে সংযুক্ত হৈ আছে জিতু গোস্বামী, বিজেপিৰ বিধায়ক, নগৰৰ পৰা সংযুক্ত হৈ আছে। কিছু সময়ৰ পিছত যোৰহাটৰ পৰা সংযুক্ত হ'ব বিশিষ্ট লেখক ইছমাইল হুছেইন। ষ্টুডিঅ'ত উপস্থিত আছে কংকন দাস, কংগ্ৰেছৰ মুখপাত্ৰ নেতা অমিতাভ বৰঠাকুৰ, ৰজাপুৰ অসম জাতীয় পৰিষদৰ মুখপাত্ৰ, আৰু জুনেইদ খালিদ, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়। মই প্ৰথমেই শাসক দলৰ প্ৰতিনিধি জিতু গোস্বামী ডাঙৰীয়া, আপোনাৰ পৰা আৰম্ভ কৰিম। যিহেতু আপোনালোকে ইতিমধ্যে কংগ্ৰেছৰ বিধায়ক এজনক গ্ৰেপ্তাৰ কৰিছে, তেওঁ ৰঙাঘৰলৈ বৰ্তমান গৈছে আৰু জামিন তেওঁ পোৱা নাই, সৰ্বত্ৰ প্ৰশ্ন উত্থাপন হৈছে, কংগ্ৰেছৰ বিধায়কজনক গ্ৰেপ্তাৰ কৰা হ'ল, সকলোৱে সঁহাৰি জনাইছে, স্বাগতম জনাইছে এই ভূমিকাত চৰকাৰৰ, কিন্তু বাকী কেইজনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই, বদৰুদ্দিন আজমলৰ নামটো প্ৰাসংগিক ঘূৰি পৰিছে এই মুহূৰ্তত, কি মন্তব্য আগবঢ়াব গোস্বামী ডাঙৰীয়া? চাওক, প্ৰথম কথা, আফতাবুদ্দিন আহমেদ ডাঙৰীয়াই, মোল্লা ডাঙৰীয়াই যোৱা কালি যিটো বিবৃতি তেখেতে দিলে, সেই বিবৃতিটো অসমত থাকি আৰু অসমীয়া বুলি নিজকে কোৱা আৰু অসমৰ এজন বিধায়ক হিচাপে অসমীয়া সমাজক যি ধৰণে নামঘৰৰ নামঘৰীয়াক ধৰ্ষণকাৰী ৰূপত যদি আখ্যা দিব পাৰে, তাতকৈ আৰু নিম্ন খাপৰ, তাতকৈ আৰু বেয়া পৰিতোষৰ কথা কেতিয়াও হ'ব নোৱাৰে। আৰু যাৰ কাৰণে বিধায়কগৰাকীক এৰেষ্ট কৰিছে, চুৱমত কেছ এটা অসম পুলিচে লৈ পেলাই, এইটো খুব ভাল কাম কৰিছে, কাৰণ অসমীয়া সমাজখনক আমি নামঘৰক যিটো মৰ্যাদা দিওঁ, আমাৰ অসমীয়া জাতিৰ প্ৰাণ নামঘৰ, নামঘৰীয়াজনক আমি কিমান সন্মান কৰোঁ, আমি নামঘৰীয়াজনক যেতিয়া এটা ধৰ্ষণকাৰী ৰূপত কথা ক'ব পাৰিব, এই কথাটো আফতাবুদ্দিন মোল্লা ডাঙৰীয়াৰ দৰে মানুহে ক'ব পাৰিব। সেইকাৰণে অসম চৰকাৰে যি পুলিচ আৰক্ষী বিভাগে যিটো তাৰ ওপৰত যিটো একশ্যন লৈছে, খুব ভাল একশ্যন লৈছে। সৰ্বত্ৰ চৰ্চা লাভ কৰিছে। মোৰ দ্বিতীয়টো প্ৰশ্ন, বাকীসকলৰ বিৰুদ্ধেও বিভিন্ন সময়ত গোচৰ তৰিছিলে বিভিন্নজনে, আপুনি চুৱমটৰ কেছৰ কথা কৈছে, কিন্তু দীপক কুমাৰ দাস নামৰ এজন ব্যক্তিয়ে, গুৱাহাটীৰ এজন ব্যক্তিয়ে মোল্লাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিলে, আৰু বিগত সময়তো বিভিন্ন স্থানত এনেধৰণৰ মন্তব্য কৰা লোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে, তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। বিশেষকৈ আজমল, বদৰুদ্দিন আজমলৰ নামটো প্ৰাসংগিক হৈ পৰিছে এই মুহূৰ্তত, কাৰণ বিগত সময়ত তেওঁ একাধিকবাৰ ধাৰাবাহিকভাৱে তেনেধৰণৰ মন্তব্য কৰিছে। গতিকে আপোনালোকে চাইছে নেকি কোনটো বেছি সাম্প্ৰদায়িক, কোনটো কম সাম্প্ৰদায়িক, বেছি সাম্প্ৰদায়িকটোক আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে? মই কৈ আছোঁ যে যেতিয়া যিটো মন্তব্যই সমাজত এটা মানুহৰ মাজত এটা আৱেগ সৃষ্টি কৰিব,
মানুহৰ মাজত এটা চেণ্টিমেণ্ট সৃষ্টি কৰিব, সেইটোক প্ৰায়ৰিটি দিয়া যায় ডেফিনেটলি। আৰু আফতাবুদ্দিন মোল্লাৰ যিটো কথা আছিলে সেই কথাটো সঁচাকৈ গ্ৰহণযোগ্য নহয়। আজি অসমীয়া সমাজত মই আপোনাক কওঁ, আজি মোৰ সমষ্টিত বহুতো নামঘৰ আজি মই গৈছোঁ, তেওঁলোকক বুজাবলগীয়া হৈছে। তেওঁলোকে আজি আফতাবুদ্দিন মোল্লাৰ বিৰুদ্ধে তেওঁলোকে ৰাজপথলৈ ওলাই আহিবলৈ মানুহ বাধ্য হৈছে। অসমীয়া জাতিৰ চেণ্টিমেণ্টত আঘাত কৰা এটা কথা কৈছে, যিটো সঁচাকৈ আৰক্ষী ডিপাৰ্টমেণ্টে চৰকাৰ চলাবলৈ এইটো কৰিবলগীয়া হৈছে, ভাল কাম কৰিছে। কিন্তু আপুনি প্ৰত্যেকটো কথাত আজি বিৰোধীয়ে কোৱা শুনিছোঁ, আজমলেও কৈছে, আজমলে প্ৰত্যেকটো ক্ষেত্ৰত আজমলে ৰাজনৈতিক বক্তব্য দিয়ে, বহুত কথাত চব দলেই কৰে, চব দলে নিৰ্বাচনৰ সময়ত হওক কিবা কথাত হওক, কিন্তু আবেগত আঘাত দিয়া কথা, যিটো এখন নামঘৰৰ নামঘৰীয় এজনক ধৰ্ষণ কৰিবলৈ, মোৰ প্ৰশ্ন আফতাবুদ্দিন মোল্লা ডাঙৰীয়ালৈ, মোৰ প্ৰশ্ন কংগ্ৰেছলৈ, যে তেওঁ এটা নাম ধৰক, এজন নামঘৰীয়াৰ নাম কওক যে সেই নামঘৰীয়া যেনে ধৰ্ষণ কাৰ্য কৰিছে, সেই নামঘৰটোত এনেকুৱা ধৰণৰ ধৰ্ষণ কাৰ্যৰ দৰে কাম নামঘৰত নহয়। মই আপোনালোকক ক'ব নোৱাৰি, ক'ব নেপায়, কাৰণ সাম্প্ৰদায়িক কথা ময়ো ক'ব নিবিচাৰোঁ, কিন্তু সাম্প্ৰদায়িকলৈ তেওঁলোকে লৈ যায়। আজি তেওঁলোকে অসমত যি এটা অশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব বিচাৰিছে, যি তেওঁলোকে অসমীয়া জাতিক তুচ্ছতাচিল্য কৰিব বিচাৰিছে, এইটোৱে কি সূচায়? মই আপোনাৰ মন্তব্য ল'ম, মই তেওঁলোক বুলি আপুনি কংগ্ৰেছক কৈছে নে কাক কৈছে? তেওঁলোক বুলি বিশেষ সম্প্ৰদায়ক কৈছে নে কংগ্ৰেছৰ কথা কৈছে? আপুনি আপুনি কংগ্ৰেছকো বুজিয়ে, বা যিসকলে এই আমাৰ সাম্প্ৰদায়িক মন্তব্য গোস্বামী ডাঙৰীয়া, মই আপোনাক অনুৰোধ জনাম, আপোনাৰ বক্তব্য ললো। ষ্টুডিঅ'ত কংগ্ৰেছৰ প্ৰতিনিধি আছে কংকন দাস আৰু অসম জাতীয় পৰিষদৰ বৰঠাকুৰ ডাঙৰীয়া আছে, দুই প্ৰায় মই মন্তব্য ল'ম। কংকন দাস ডাঙৰীয়া, কংগ্ৰেছৰ বিধায়কজনে এনেধৰণৰ মন্তব্য কৰি আজি ৰঙাঘৰত সোমাবলগীয়া হৈছে, গতিকে এটা বিভেদকামী মন্তব্য, বিভেদকামী মন্তব্য, সেই মন্তব্য সকলোৱে গৰিহণা দিছে। আৰু ইয়াৰ সমান্তৰালকৈ আপুনি আমি কওঁ, অপৰাধৰ লগতে কোনো ধৰ অপৰাধৰ লগত কোনো ধৰ্ম জড়িত হৈ থাকিব নোৱাৰে, বা এজন ব্যক্তি কোনো বিশেষ ধৰ্মৰ হোৱাৰ কাৰণে তেওঁ অপৰাধী হ'ব নোৱাৰে। এটা সামাজিক কিছু কাৰণত এজন ব্যক্তি অপৰাধী হয়, কোনো অপৰাধী হিচাপে জন্ম নহয়, গতিকে ইয়াৰ সামাজিক কাৰণো আছে, সেইবোৰ বিশ্লেষণ কৰাটো খুবেই প্ৰয়োজন। কিন্তু আজিৰ প্ৰেক্ষাপটত আমি বিশ্লেষণ কৰি আছোঁ সাম্প্ৰদায়িক মন্তব্য ৰাজনীতিবিদৰ, যিটো গোস্বামীৰ প্ৰত্যুত্তৰ আপোনাৰ পৰা বিচাৰিম। এতিয়া আপুনি যদি আমাৰ মাননীয় বিজেপিৰ বিধায়কৰ কথাখিনি শুনে, হয় মোৰতো নিজকে আচৰিত লাগিছে। কিয়? তেখেতৰ উত্তৰটো দিয়াৰ আগতে মই এটা কথা ক'ব বিচাৰিছোঁ। আমাৰ মাননীয় ৰাহুল গান্ধী ডাঙৰীয়া কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ যেতিয়া ভাৰতজোৰে যাত্ৰা কৰিছিল, সেই যাত্ৰাটো আছিলে, উদ্দেশ্যটো আছিল ঘৃণাৰ দোকান, ঘৃণাৰ বজাৰত প্ৰেমৰ দোকান খোলা। এতিয়া কথাটো হ'ল আফতাবুল্লাহ মোল্লাৰ এৰেষ্ট কৰাটোৰ কথালৈ, বা তেখেতৰ যি মন্তব্য, ইতিমধ্যে আমাৰ প্ৰদেশ কংগ্ৰেছৰ সন্মানীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়াই চৌকছ দিছে, চৌকছ দিছে, প্লাছ আৰু এটা কথা কৈছে যে সম্প্ৰীতি, ঐক্য আৰু সংহতি বজাই ৰখাত আমাৰ কংগ্ৰেছ দল সদায় আছে। যদি এনেকুৱা সাম্প্ৰদায়িক মন্তব্য যদি আমাৰ কংগ্ৰেছ চৰকাৰো থাকিলেহেঁতেন, বা যদি কংগ্ৰেছৰ বিধায়ক এজনো কৰিলে তেখেতকো এৰেষ্ট কৰা হ'লেহেঁতেন। কিন্তু কথাটো হ'ল, আমি কেতিয়াও সমাজখনৰ ঐক্য বিনৈক্য, ঐক্য সংহতি বিনিষ্ট হ'ব নিদিওঁ। এইখন মোক ক'ব দিয়ক, থাকিল এই যে সমাজত বিশৃংখল সৃষ্টি কৰিব পৰা মন্তব্যবোৰ আৰম্ভণি ক'ৰ পৰা হ'ল? আৰম্ভণিটো হ'ল যেতিয়া বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাই, যেতিয়া তেওঁ বিজেপি দলত নাছিলে, তেওঁ কি ক'লে, গুজৰাটৰ পানীৰ বাবে মুছলমান, আৰু তেখেতৰ আপুনি কথাবিলাক অলপ চিন্তা কৰি চাব, এই আৰম্ভণি যেতিয়া বিজেপি তেখেতে জইন কৰিলে, তাৰপিছত নিৰ্বাচনৰ সময়ত ক'লে বদৰুদ্দিন আজমল ডাঙৰীয়া ইউডিএফৰ মুৰব্বী, তেখেতে আন্তঃৰাষ্ট্ৰীয় উগ্ৰমন্দী সংগঠনৰ পৰা তেওঁৰ যিটো আজমল ফাউণ্ডেশ্যন তাত ধন লয়, আৰু সেইটো উগ্ৰপন্থী উগ্ৰপন্থী কাৰ্যকলাপত ব্যৱহাৰ কৰে। বিজেপি চৰকাৰ অহাৰ লগে লগে তেখেতক এসপ্তাহৰ ভিতৰত এৰেষ্ট কৰিম, এইটো আমাৰ বৰ্তমান মুখ্যমন্ত্ৰীৰ ষ্টেটমেণ্ট। এতিয়া মোক ক'ব দিয়ক, এতিয়া থাকিল গোস্বামী ডাঙৰীয়াই কৈছে ইমিডিয়েট ইম্পেক্ট আছে মূল্যৰ সেই মন্তব্যটো, মই কৈছো আজি বৰ্তমান এনেকুৱা এটা পৰিস্থিতি যে হেমন্ত বিশ্ব শৰ্মা মামা আৰু বদৰুদ্দিন আজমল ডাঙৰীয়া চাচা, মামা চাচাই লগ লাগি অসমৰ যিটো আমাৰ শংকৰাজানৰ যিখন দেশ, সেই যিখন ৰাজ্য বিনষ্ট কৰিছে, কেনেকৈ কৰিছে মই কৈ আছো। যেতিয়া আজমল ডাঙৰীয়াই আমাৰ সন্মানীয় অসমীয়া আই মাতৃ মহিলাসকলক অপমান কৰিছিল, তেতিয়া কি আমাৰ ঐক্য সংগতি বিঘ্ন হোৱা নাছিল? তেতিয়া সন্মানত, অসমীয়া সমাজৰ সন্মানত আঘাত বনোৱা নাছিল? তেতিয়া 34টা কেছ ৰেজিষ্টাৰ হ'ল, 34, তাৰপিছত কি ক'লে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ক'লে আঁঠুৱা তলৰ ম,
কথাবিলাক অলপ চিন্তা কৰি চাব। এই যে বিজেপি আৰু ই ডি এ মিলি ইহঁত মিলি ভকত সমাজখনক কেনেকৈ ঐক্য সংগতিটো সমাজখন ভাগ ভাগ কৰি তেওঁলোকক কেনেকৈ পলিটিক্সটো কৰিব পাৰে সেইটোৱে তেওঁলোকৰ কথা। প্ৰতিটো মই আৰু এটা কওঁ, ৰঞ্জিত দাস ৰ'ব, ৰঞ্জিত দাস ডাঙৰীয়াই যেতিয়া ষ্টেটমেণ্ট দিয়ে সেই বৰপেটাত গ'ল, বৰপেটাত যাওঁতে কি ক'লে যে মই বৰপেটাত আহোঁতে বাংলাদেশৰ আহা যেন লাগে। শিলাৰত্তৰ মন্তব্যবিলাক কি সাম্প্ৰদায়িক ঐক্য সংগতি বিনষ্ট নকৰে নেকি? আপুনি এজন এজনকৈ এজন এজনকৈ মোৰ এজন এজনকৈ আপুনি এজন এজনকৈ সকলো উদাহৰণ দিব। প্ৰথমতে আপুনি উদাহৰণ দিলে অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ, আৰু তাৰপিছত বদৰুদ্দিন আজমলৰ মন্তব্যৰ আপুনি উদাহৰণ দিলে। গোস্বামী ডাঙৰীয়াৰ পইণ্টটো হৈছে ইমিডিয়েট ইম্পেক্ট আছে মোল্লাৰ এই মন্তব্যৰ, যাৰ ফলত অসম চৰকাৰে বিধিগত ব্যৱস্থা গ্ৰহণ কৰিছে। এই যি অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে, স্বাগতম জনাই আপোনালোকে আপোনালোকৰ দলৰ জন নিশ্চিতভাৱে অসমৰ ঐক্য সংগতি বিঘ্ন কৰিব পৰা যিকোনো শক্তিকে আমি বাধা দিবৰ কাৰণে ইতিমধ্যে আমাৰ প্ৰদেশ কংগ্ৰেছৰ সন্মানীয় সভাপতি মহোদয়ে স্পষ্ট কৰি কৈছে আজি। কিন্তু মোৰ কথাটো হ'ল, মূল কথাটো হ'ল বদৰুদ্দিন আজমল ডাঙৰীয়াই যেতিয়া এই ষ্টেটমেণ্টবিলাক দিয়ে আপোনাৰ মন্তব্যটো ল'ম। জিতু গোস্বামী ডাঙৰীয়া শাসক দলৰ প্ৰতিনিধি আজি আমাৰ সৈতে উপস্থিত আছে, তেওঁ ক'লে তেওঁৰ পইণ্টটো আপুনি শুনিলে যে ইমিডিয়েট ইম্পেক্ট, তাৎক্ষণিকভাৱে প্ৰভাৱ পৰিব এনেধৰণৰ মন্তব্য দ্বাৰা, সমাজত বিভেদৰ সৃষ্টি হ'ব পাৰে, গতিকে সেইকাৰণে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিলে। কিন্তু আওকাণ কৰা হৈছে এইকেইজন ব্যক্তিৰ সাম্প্ৰদায়িক মন্তব্যক বৰঠাকুৰ ডাঙৰীয়া, চৰকাৰে তেওঁক অতি সোনকালে এৰেষ্ট কৰাটো আমি আদৰণি জনাইছোঁ। হয়, কিন্তু সমান্তৰালভাৱে চৰকাৰে এই যে শিলাদিত্য দেৱ দেৱলা ডাঙৰীয়াজন আৰু লগতে এই যে আজমল বোলাজন, লগতে আৰু কেইবাজনো আছে, অসমৰ মুখ্যমন্ত্ৰীৰ সভাৰো বহুত কেইজন আছে, তেওঁলোকে বহুত ধৰণৰ সাম্প্ৰদায়িক মন্তব্য দিয়ে। আৰু আজমলৰ বিপক্ষে অসম জাতীয় পৰিষদে পুনৰখনকৈ এফ আই আৰ দিছিল, পুনৰখনকৈ আজিলৈকে কিয় ব্যৱস্থা নহ'ল? মই ইয়াতে ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় এম এল এ ডাঙৰীয়া বহি আছে, জিতু গোস্বামী ডাঙৰীয়া, তেওঁকে প্ৰশ্ন সুধিলোঁ কিয় তেওঁ এটা দলে যদি 1500 তেওঁৰ ওপৰত এফ আই আৰ দিব পাৰে, ইয়াৰ ব্যৱস্থা কিয় নহ'লে? আপোনালোকে এইটো আপোনালোকৰ উৎসাহিত হৈ কৰে নেকি এইটোৱে তেওঁলোকক যে সাম্প্ৰদায়িক মন্তব্য কৰিলে? তাৰমানে কি সাম্প্ৰদায়িক মন্তব্য কৰা মানে বেনিফিটটো আপোনালোকৰ দুটা সমাজখন দুভাগত দুভাগত বিভক্ত হৈ যাব, এফালে মুছলমান এফালে হিন্দু, তাৰ ফলত তাৰ লাভৱান কোনো হ'ব? লাভৱান আপোনালোকে হ'ব। সেইকাৰণে আপোনালোকে মনে মনে থাকে যদি তেওঁলোকক পানিছমেণ্ট দিয়ে, আজি যদি বদৰুদ্দিনে পানিছমেণ্ট দিয়ে তেওঁ মুখ বন্ধ হৈ যাব, কাৰণ তেওঁলোকে আপোনালোকক সহায় কৰিব পৰা বক্তব্যখিনি বদৰুদ্দিনৰ ফালৰ পৰা আহে, আৰু তেতিয়াৰ লগে লগে সাম্প্ৰদায়িক মানে মন্তব্য চাৰিওফালে বিয়পি পৰে আৰু চাৰিওফালে টিভি টক শ্ব'ৰ পৰা আদি কৰি সব ব্যস্ত হৈ পৰে। তাৰ পৰা লাভৱান কোন হয়? আপোনালোকে হয়, আৰু আপোনালোকে তেওঁলোকক প্ৰটেকশ্যন দি ৰাখে যাতে তেওঁলোকে যিমান পাৰে সাম্প্ৰদায়িক মন্তব্য কৰক। হয়, যিমান পাৰে সাম্প্ৰতিক মন্তব্য কৰক। মই গোস্বামী ডাঙৰী আপোনাৰ ওচৰলৈ আহিম, কিন্তু দুজন নিউট্ৰেল ব্যক্তি আমাৰ সৈতে আছে, তেওঁলোকৰ ওচৰলৈ যাওঁ। মই পোনে পোনে ইছমাইল হুছেইন ডাঙৰী আপোনাৰ ওচৰলৈ যাওঁ, যোৰহাটৰ পৰা সংযুক্ত হৈ আছে। মই শংকৰ সংঘৰ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিষয়টো উত্থাপন কৰিব বিচাৰিছোঁ। মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিলে শ্ৰীমন্ত শংকৰদেৱ সংঘত আজমলক নিমন্ত্ৰণ জনোৱাৰ কাৰণে তেওঁ ব্যথিত হৈছে বা আমাৰ নিচিনা মানুহবোৰ ব্যথিত হৈছে বুলি তেওঁ ক'ব বিচাৰে। তেওঁ দুখ পাইছে বদৰুদ্দিন আজমলক নিমন্ত্ৰণ জনোৱাৰ কাৰণে। আপোনাৰ ফেচবুক মই প্ৰফাইলটো চাইছিলোঁ, আপুনি উল্লেখ কৰিছে তাত আপুনিও শ্ৰীমন্ত শংকৰদেৱৰ যি চিন্তাধাৰা, সেই চিন্তাধাৰা সমাজলৈ লৈ যোৱাত বিভিন্ন প্ৰয়াস লৈছে। সেই কামটো কৰোঁতে কৃষ্ণ কৃষ্ণ, আপুনি কৃষ্ণ কৃষ্ণ কৰোঁতে আপোনাক ছদ্মবেশী হিন্দু বুলি একাংশই সমালোচনা কৰে, সেই বিষয়ে জানিব বিচাৰিম। গোটেই বিশ্লেষণ আপুনি কেনেকৈ কৰে? আপুনি যদি শ্ৰীমন্ত শংকৰদেৱ যিজন সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ অসমীয়া, তেওঁৰ কথা ক'বলৈ যাওঁতে যদি আপোনাক কোনোবাই ছদ্মবেশী হিন্দু বুলি কয়, কিয় কয়, কোনে কয়, আপুনি কেনেভাৱে লয়? হুছেইন ডাঙৰীয়া, মই শংকৰদেৱ চৰ্চা কৰাৰ পৰা মোক যিসকলে নিন্দা কৰিছে তাৰে 90% মুছলমান আৰু তাৰে 99% EDFৰ মানুহ। বদৰুদ্দিন আজমল ডাঙৰীয়াই এনেকুৱা কিছুমান মানুহ পুহি ৰাখিছে যিসকলৰ অসমৰ প্ৰতি কোনো আনুগত্য নাই, কেৱল মুছলমান মুছলমান মুছলমান। আৰু যাৰ কাৰণে মই বিগত দিনবোৰত বদৰুদ্দিন আজমল ডাঙৰীয়াক সমালোচনা কৰি আহিছোঁ, তেওঁৰ এই সাম্প্ৰদায়িক মন্তব্যৰ বিৰুদ্ধে মই নিৰ্ভীকভাৱে প্ৰতিবাদ কৰি আহিছোঁ। কিন্তু কংগ্ৰেছৰ যিগৰাকী আফতাব মোল্লাই যিখিনি কথা কৈছে চৰম অপমানজনক, কাৰণ নামঘৰৰ সামাজিক ব্যৱস্থাৰ লগত মই জড়িত, নামঘৰৰ দৰে পবিত্ৰ অনুষ্ঠানৰ ক্ষেত্ৰত তেওঁ যিটো কথা কৈছে নিন্দাজনক কথা, তেওঁ ক্ষমা খুজিছে আৰু গ্ৰেপ্তাৰো হৈছে। মই ভাবোঁ দুয়োটাই ভাল হৈছে, তেওঁ ক্ষমা খোজাও উচিত আছিল আৰু তেওঁ গ্ৰেপ্তাৰ কৰি ভাল কাম কৰিছে, তেওঁ শিকক। কিন্তু তদুপৰি শ্ৰীমন্ত শংকৰদেৱ সংঘত তেওঁক নিমন্ত্ৰণ জনোৱাটোক আপুনি কেনেদৰে চাই? আপুনি কৈছে তেওঁক কৃষ্ণ কৃষ্ণ কৰিবলৈ বাধ্য কৰোৱা হ'ল, যিটোক আপুনি স্বাগতম জনাইছে। হয়,
তিনিদিন আগতে তেও সাম্প্রদায়িক মন্তব্য দিছিল এই ভারতবর্ষ শাসন কৰিবলৈ হলে মুসলমানৰ ভৰি দুই পানী খাব লাগিব তার দুদিন পিছতে শঙ্করদেব সংঘই তেওঁক মাতিছে শ্রীমন্ত শঙ্করদেব সংঘৰ সংবিধানত আছে এই সংগঠনটি কোনো ধৰণৰ সাম্প্রদায়িক চিন্তাৰ দ্বারা পরিচালিত নহয় সেই কারণে শঙ্করদেব সংঘত মুসলমান সকলকো নিমন্ত্রণ করে বহুত মৌলবীয়াও গৈছে তাত বদরনাজমূলক মাতিব মাতিছে এইটো সাংসদ হিসাবে কোনো অপরাধ হোৱা নাই কিন্তু বদরদিন আজমলক কেন্দ্র করে যুব সাম্প্রদায়িক মন্তব্য বা কিছু আপত্তিজনক কথা হয়েছে সেইবোৰক গ্রহণযোগ্য নহয় এই শঙ্করদেব সংঘর সেই বিষয়ে স্পষ্টীকরণ দিছে কিন্তু বদরদিন আজমলে শিকা উচিত যে তেও ইসলাম ধর্মের পবিত্রতা রক্ষা করবলৈ হলেও অন্য ধর্মের প্রতি সন্মান জানাব লাগিব আর ভবিষ্যতে যাতে কোনো ধরনের অন্য ধর্মের প্রতি সনাতন ধর্মের প্রতি বিরূপ মন্তব্য নকরে তার কারণে আমি হকিয়াই দিছো তেওক কারণ মই বিভিন্ন ধরনের ধর্মীয় ঐতিহ্যের জড়িত ব্যক্তির লগত মই জড়িত বহুত মৌলানা আছে বহুত উপরের মৌলানা যিসকলে সনাতন ধর্মের সেই ঐতিহ্য চর্চা করে গতি তেওঁর নিচিনা এগারী ব্যবসায়ী ব্যবসায়ের স্বার্থত ভোটের স্বার্থত যত তত যেই যেটি কথা কব আমি সহ্য গ্রহণযোগ্য নহয় গ্রহণযোগ্য নহয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিম মই পুনৰ আপোনাৰ ওচৰলৈ আহিম আমি আপুনি যথেষ্ট গৱেষণাও কৰিছে বিশেষকৈ শ্ৰীমন্ত শংকৰদেৱৰ সন্দৰ্ভত তেওঁৰ যি ধৰ্ম বা তেওঁৰ যি ধৰ্ম প্ৰচাৰ প্ৰক্ৰিয়া বা তেওঁৰ যি চিন্তাধাৰাৰ সন্দৰ্ভত যথেষ্ট অধ্যয়ন কৰিছে সেই বিষয়ে জানিম মই জুনেদ খালিদ ডাঙৰী আপোনাৰ ওচৰলৈ যাম আপুনি কেনেদৰে বিশ্লেষণ কৰে দুটা কথা প্ৰথম কথা বিভিন্ন সময়ত সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকলৰ এটা অভিযোগ যে তেওঁলোকক বাৰম্বাৰ শাসকীয় দলটোৱে তুচ্ছ তাচিল্য কৰে এনেধৰণে তুচ্ছ তাচিল্য কৰাটো ঠিক নহয় বা এনেধৰণৰ তুচ্ছ তাচিল্য কৰিব তেওঁলোকক নালাগে কাৰণ ভাৰতখন যিমান হিন্দুৰ সিমান মুছলমানৰ তেনেক্ষেত্ৰত এনেধৰণৰ নিৰ্বাচন সমাগত এনেধৰণৰ যি এক সাম্প্ৰদায়িক প্ৰতিযোগিতা সাম্প্ৰদায়িক মন্তব্য দিয়াৰ প্ৰতিযোগিতা চলিছে ই স্বাভাৱিকতে আমাক সকলোকে প্ৰভাৱিত কৰিব নহয় জানো চাওক প্ৰথম কথা এই মই এটা বস্তু ক্লিয়াৰ কৰি দিব বিচাৰোঁ যে সাম্প্ৰদায়িক মন্তব্যটো এটা ইটছেল্ফ এটা ক্ৰাইম হয় সুপ্ৰিম কোৰ্টে এইটো ৰিকগনাইজ কৰি পেলাই এতিয়া ভাৰতবৰ্ষত এইটো এটা মানে এনেকুৱা এটা ব্যাপকভাৱে এই বস্তুটো বিয়পি গৈছে বিশেষকৈ পলিটিকেল মানে পলিটিকেল পাৰ্টিৰ মাজত আমি দেখা পাওঁ আৰু ইয়াৰ কাৰণটো হৈছে কি পলাৰাইজেশ্যন কৰা ইছ্যুজবিলাক ডাইভাৰ্ট কৰা মেইন মানে মূল কথাকেইটা এইটো হৈছে মানে দুই পক্ষৰ মানুহ থাকিব স্পনচাৰ্ড মানুহ থাকিব সেই এটা এটা ক'ব এটা সেইটো লৈ পেলাই টিভিবিলাকো এইটো কেৰিয়ন কৰি থাকে গোটেই ইছ্যুটো ডাইভাৰ্ট হৈ যায় এই গোটেইখিনি মানে চালি জাৰি চাই সুপ্ৰিম কোৰ্টে ডাইৰেকশ্যন দিছে প্ৰত্যেকখন ভাৰতৰ ষ্টেট আৰু ইউনিয়ন টেৰিটৰীক যে এনি শ্বৰ্ট অফ মানে হেড স্পিড হলে লগে লগে শ্ব মটো কেছ ৰেজিষ্টাৰ কৰিব দিছে আই পি চি যিকেইটা স্পেচিফিক ছেকশ্যনছ আছে সেইকেইটাৰ আণ্ডাৰ শ্ব মটো নিজাববীয়াকৈ মানে উইদাউট ফাইলিং এনি কমপ্লেইন কোনো ব্যক্তিয়ে কমপ্লেইন নিদিলেও যদি দেখা পাইছে যে এই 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 মন্তব্যটো বেলেগ এটা কমিউনিটিক হাৰ্ট কৰিছে ইয়াৰ পৰা এটা সাম্প্ৰদায়িক এটা আপোনাৰ এটা ডিভিজন হ'ব বা এটা ক্লেছ হ'ব লগে লগে সেই মানুহজনক এৰেষ্ট কৰিব দিছে এতিয়া কথাটো হৈছে অসমৰ ক্ষেত্ৰত যদি আমি দেখা পাওঁ এইটো হৈছে সুপ্ৰিম কোৰ্টৰ পজিশ্যন আজিৰ ডেটত এইটো এনেকুৱা ব্যাপকভাৱে হেৰি কৰি গৈছে আৰু সুপ্ৰিম কোৰ্টে ক্লিয়াৰ কৰি দিছে যে ইয়াত আমি হিন্দু মুছলিম বুলি আমি জাজমেণ্টটো দিয়া নাই এনি বডি যি হওক হিন্দু হওক বা মুছলমান হওক উভয় পক্ষই যদি কোনোবা কৰে এৰেষ্ট কৰিব লাগিব আৰু আমি এইটো নন পলিটিকেল এটা দিছোঁ আমি কোনো পলিটিকেল পাৰ্টিৰ পাৰ্টনাইজ কৰি পেলাই কিন্তু যিটো গোস্বামী ডাঙৰীয়া মন্তব্যটো শুনিলে ডিগ্ৰী অফ ইণ্টেনচিটি মানে ইণ্টেনচিটি বিশেষকৈ মোল্লাই যিটো মন্তব্য কৰিলে সেইটো মই ছাপৰ্ট কৰিছোঁ এনেকুৱা এইটো এইটো কৰিবই নালাগে এইটোতো মানে আপুনি যদি নকৰে তেতিয়াহ'লে বৰঞ্চ আপুনি ৰিচেণ্টলি মহাৰাষ্ট্ৰত এখন ৰেলীত কোনোবা এজন নেতাই খুব মানে এটা বিৰাট এটা কমিউনেল স্পীচ দিছিলে তেওঁ কণ্টেম ফাইল হৈছে সুপ্ৰিম কোৰ্টে অৰ্ডাৰটো কমপ্লেইন নকৰাৰ কাৰণে অসমত এতিয়া মানে বিজেপি গভৰ্মেণ্টে এজন মানুহক এৰেষ্ট কৰি পেলাই এইটো চেম্পিয়ন হৈ লাভ নাই এইটো বৰঞ্চ বহুত মানুহ এনেকৈ অন ৰেকৰ্ড আছে বিজেপিৰ মানুহ বহুতে কৈছে অন ৰেকৰ্ড মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে অন আৰু আল্টিমেটলি এটা পাৰ্টিকুলাৰ কমিউনিটিক টাৰ্গেট কৰি পেলাই কৈ আছে মানে এটা বিশেষ জাতিক টাৰ্গেট কৰি পেলাই কৈ আছে সেইটোক লৈ পেলাই গোটেই পলিটিক্সটো আপোনাৰ মানে গোটেই বিজেপিৰ পলিটিক্সটো সেইটোক লৈ পেলাই চলে যে মানে দেশখন এতিয়া লৈ যাব দেশখন নাইকিয়া হৈ যাব এই হ'ব অসমীয়া জাতি নাইকিয়া হৈ যাব এইবিলাক ইস্যু লৈ পেলাই তেখেতসকলে এইবিলাক মানে কৰি থাকে তে যদি কৰিব এৰেষ্ট কৰিব লগা আছে এইটো সমসাময়িকভাৱে এৰেষ্ট হ'ব লাগে
সমসাময়িকভাৱে এৰেষ্ট হ'ব লাগে ইকুৱেল হ'ব লাগে হিন্দুৰ বিৰুদ্ধে যি মন্তব্য কৰিছে তেওঁলোকো গ্ৰেপ্তাৰ হ'ব লাগে মুছলমানৰ বিৰুদ্ধে যি মন্তব্য কৰিছে সকলো গ্ৰেপ্তাৰ হ'ব লাগে হেতু আপোনাৰ সুপ্ৰিম কোৰ্টৰ ডাইৰেকচন মোৰ অপিনিয়ন এটো সুপ্ৰিম কোৰ্টৰ ডাইৰেকচন আছে আজি ডেটত সুপ্ৰিম কোৰ্টৰ ডাইৰেকচন আছে আজি ডেটত সোমটো কেছ ৰেজিষ্টাৰ কৰিব লাগে সোমটো কেছ আৰু মানে এতিয়া বিজেপি এখন বিজেপি গভৰ্নমেণ্টে তেখেতসকলৰ যিবিলাক বিধায়ক আছে বা নেতা আছে বিজেপিৰ যিসকলে হেড স্পীচ দিছে কেইটা কেছ ৰেজিষ্টাৰ কৰিব দিছে সোমটোভাৱে সোমটো কেছ কেছ ৰেজিষ্টাৰ কৰিছে ডাঙৰ প্ৰশ্ন মই যিটো গোস্বামী ডাঙৰ এতিয়া আপোনাৰ ওচৰলৈ আহোঁ সকলোৰে বক্তব্য শুনিলে মূলতঃ ৰাজনৈতিক ব্যক্তি দুগৰাকীৰ আপুনি বক্তব্য শুনিলে অভিযোগ এইটোৱেই আজমলৰ সৈতে এ আই ইউ ডি এফৰ সৈতে বিজেপিৰ গোপন মেটেৰিয়েলি আছে যাৰ পৰিপ্ৰেক্ষিতত বদৰুদ্দিন আজমলৰ বিৰুদ্ধে মন্তব্য যি বিধিগত ব্যৱস্থা সেই ব্যৱস্থা এতিয়ালৈকে লোৱা হোৱা নাই চৰকাৰে বা মুখ্যমন্ত্ৰীগৰাকীয়ে ল'ম ল'ম বুলি কৈ থাকে কিন্তু লোৱা নহয় এই ইয়াৰ এই মন্তব্যৰ এই প্ৰতিক্ৰিয়াৰ প্ৰত্যুত্তৰ আপোনাৰ পৰা বিচাৰিম গোস্বামী ডাঙৰীয়া চাওক মই এটা এটাকৈ কৈছোঁ কংগ্ৰেছৰ আমাৰ প্ৰতিনিধিগৰাকীয়ে আমাক যিটো ক'লে যে ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতবৰ্ষত ভাৰত জৰো আৰু নফৰত কি বজাৰ মে প্যাৰ কা দোকান যিটো কথা কৈছে নে প্ৰথম কথা হ'ল কি পেহলে নফৰত পাইদা কিয়া উচকা বাদ প্যাৰ বাটনা চাহতা হে দ্বিতীয়তে পেহলে ভাৰত কো তৰো অ পেহলে বাদ মে জোৰনে কা ৰেলী কাটা হে এইটো হৈ গ'ল কংগ্ৰেছৰ আদত কংগ্ৰেছে 60 বছৰ ভাৰতখন ভাঙিলে ভাৰতবৰ্ষখন ভাঙি ভাঙি জাতি জনগোষ্ঠীত ভাগ বতৰা কৰিলে কৰি গোটেই ভাৰতবৰ্ষত নফৰত পাইদা কৰিলে এতিয়া তেওঁলোকে চেষ্টা কৰিছে ভাৰতবৰ্ষত জোৰো আন্দোলন কৰিবলৈ কংগ্ৰেছৰ শাসনৰ দিনৰ পৰাই এইবিলাক আৰম্ভ হৈছিলে আজি হেড স্পীচ মই এইটোতো এটা জাষ্ট কাহিনী হেড স্পীচটো ডেফিনেটলি মই এটা কথা কওঁ নিৰ্বাচনৰ সময়ত সাম্প্ৰদায়িক বিষ বাষ্প বিয়াপাবৰ কাৰণে কিছুমান ৰাজনৈতিক নেতাই এইবিলাক কথা কয় যিটো কথা অনুচিত নো ডাউট কিন্তু তাৰ এটা লিমিট থাকিব লাগে লিমিটটো মই যেতিয়া মই এটা কথাই কৈছোঁ আজি আফতাবুদ্দিন মোল্লা ডাঙৰীয়াৰ যিখিনি কথা আপুনি নামঘৰীয়াজনক এটেক কৰি গৈছে নামঘৰত ধৰ্ষণ হয় কিন্তু আজি আপুনি বদৰুদ্দিন আজমলৰ কথাখিনি আৰু আফতাবুদ্দিন মোল্লাৰ কথাখিনি আপুনি যদি ডিগ্ৰীটো চাব যায় কোনটো বেছি চেঞ্চেশ্যনেল যিটো চেঞ্চেশ্যনৰ কাৰণে মানুহৰ মাজত মোৰ কথাটো শুনি লওক যিটো ইমিডিয়েট চেঞ্চেশ্যনেল হয় যিটো কাৰণে আজি আফতাবুদ্দিন মোল্লাক কৰিবলগীয়া হৈছে আৰু দ্বিতীয় কথা মই আপোনাক কওঁ আজি অসমত যি সাম্প্ৰদায়িক ৰাজনীতি কৰি বদৰুদ্দিন আজমলে যিদৰে পাৰ্টি চলাই আছে বদৰুদ্দিন আজমলে এম এল এ জিকিছে এম পি জিকিছে কংগ্ৰেছেও সেই একেটা লাইনতে যায় কংগ্ৰেছ আৰু বদৰুদ্দিন আজমলৰ মাজত একো ডিফাৰেঞ্চ নাই আৰু বদৰুদ্দিন আজমল ডাঙৰীয়াৰ নিচিনা মানুহে অসমৰ মুছলিম সম্প্ৰদায়ক বছৰ কে বছৰ ধৰি 100 বছৰ পিছলৈ লৈ যাবলৈ চেষ্টা কৰে মই যোৱাবাৰো কিছুদিন আগতো মই টিভিত এটা কথা কৈছোঁ যে মই অসমৰ শিক্ষিত মুছলমানসকলক আহ্বান জনাওঁ যে তেওঁলোকে আজি যিদৰে বদৰুদ্দিন আজমল ডাঙৰীয়াই কৈছে যে যদি আজি 3 দিন গুৱাহাটীত যদি মুছলমান মানুহ নাথাকে গুৱাহাটীখন কবৰস্থান হৈ যাব কি কাৰণে মানে তুমি গুৱাহাটীখনত মুছলমান মানুহক তুমি ৰিক্সাৱালা বনাব বিচাৰিছা ঠেলাৱালা বনাব বিচাৰিছা মুছলমান মানুহসকলক আপুনি ঘৰত দিন হাজিৰা কৰিবলৈ বনাব বিচাৰিছা মুছলমান মহিলাসকলক তুমি 7টা 5টা বাচ্চা পাইদা কৰি পেলাই তেওঁলোকক দুৰ্বল হ'বলৈ দিব বিচাৰিছা এয়াই নেকি বদৰুদ্দিন আজমলৰ আজি আজি একবিংশ শতিকাত ৰাজনীতিৰ এটা ধাৰা ৰাজনীতি কৰাৰ কাৰণে ভোট পাবৰ কাৰণে আপুনি ধৰক ৰাজনীতি কৰাৰ কাৰণে ভোট পাবৰ কাৰণে আৰু কমিউনেল পলাৰাইজেশ্যন হ'বৰ কাৰণে আমি যিকোনো এটা কথা ক'ব পাৰোঁ সেই কথাটোৱে কিন্তু আজি সমাজত তথাপি বদৰুদ্দিন আজমলৰ ডাঙৰীয়া আজি 15টা 20টা ছিটত জিকে কি কাৰণে অসমৰ মুছলমান সমাজে কি এইখিনি ভাল পায় নেকি আপোনাৰ কথাৰ পৰা এইটো প্ৰতিয়মান হৈছে ডাঙৰীয়া যিটো গোস্বামী ডাঙৰীয়া অকণমান ৰখাম অকণমান 1 মিনিট মই ছাপ্লিমেণ্টাৰী প্ৰশ্নটো আপোনাকে সুধিলোঁ আপোনাৰ বক্তব্যৰ পৰা প্ৰতিয়মান হৈছে বদৰুদ্দিন আজমলে ধৰ্মীয় ৰাজনীতি কৰে কমিউনেল পলিটিক্স কৰে সাম্প্ৰদায়িক ৰাজনীতি কৰে তেওঁ 20টা বা 18জন আৰু 20জন বিধায়ক তেওঁৰ দলৰ পৰা জয়লাভ কৰি আহে আপুনি মাত্ৰ এটা ষ্টেটমেণ্টৰ কথা ক'লে মিয়া নহ'লে গুৱাহাটী খালী হৈ যাব বা গুৱাহাটী মৰি খালী হৈ যাব একাধিক্ৰমে বহুত ষ্টেটমেণ্ট আছে মুখ্যমন্ত্ৰীক প্ৰত্যক্ষ কৰি মুখ্যমন্ত্ৰীক উদ্দেশ্যি অশালীন মন্তব্যও তেওঁ কৰা পৰিলক্ষিত হৈছিলে বিগত সময়ত যিবোৰ মন্তব্য আমি ক'ব নিবিচাৰোঁ গতিকে এই যে ছিলেক্টিভ এপ্ৰ'চ এটা চৰকাৰখনৰ ইমানটো ইণ্টেনচিটিৰ হ'ব লাগিব নিঃসন্দেহে মোল্লাৰ মন্তব্য গৰিহণাৰ যোগ্য তেনেধৰণৰ মন্তব্য কৰিবই নাপায় কৰিব নালাগে সমাজ বিভাজিত হ'ব কিন্তু মই সেই বদৰুদ্দিন আজমলে কি কি মন্তব্য কৰিছিল সেয়া ক'ব বিচৰা নাই কিন্তু সেই ছিলেক্টিভ এপ্ৰ'চ কিয় বা বিগত সময়ত বিজেপিৰ নেতাই কেনেধৰণৰ মন্তব্য কৰিছিলে
নাই মই কওঁ মই কওঁ আজি মুখ্যমন্ত্ৰীজনক যোৱাকালি তেওঁ কৈছে যে মই দহজন মুখ্যমন্ত্ৰী কিনিব পাৰিম পলিটিকেলি দহজন মুখ্যমন্ত্ৰী কিনে পলিটিকেলি যেতিয়া কথাবিলাক কয় দহজন মুখ্যমন্ত্ৰী মানুহবিলাক বৰ চিৰিয়াছ কালি ডিবেটটোতো মই চাই আছিলোঁ এখন ডিবেটত ময়ো আছিলোঁ মই আপোনাক এটা কথা কওঁ পলিটিকেলি কোনোবাজনৰ মানুহক কলোঁ মই মই আজি আজি আজমল ডাঙৰীয়াই ক'লে যে মই দহজন হিমন্ত বিশ্ব শৰ্মাক কিনি দিম তেওঁ দহজন হিমন্ত বিশ্ব শৰ্মাক কিনি দিম বুলি ক'লে নহ'ব নহয় তেওঁৰ সেইখিনি শুনক পলিটিকেলি মানুহে এনেকুৱা কথা কয় পলিটিকেলি পঞ্চাছজনৰ কথা বেলেগকৈ কয় বাট সেইটোৱে আমাৰ এইম নহয় মোৰ কথা হ'ল যিবিলাক বক্তব্যই আজি আফতাবুদ্দিন মোল্লাৰ বক্তব্যটোৱে সঁচাকৈ আজি অসমৰ নামঘৰীয়া সমাজৰ অসমীয়া সমাজক জ্বলাবলৈ গৈছে আজি তেনেকুৱা ধৰণৰ বক্তব্যৰ পৰা বিৰত থাকিব লাগে আৰু বদৰুদ্দিন আজমল ডাঙৰীয়াৰ নিচিনা নেতায়ে অসমৰ মুছলমান সমাজখনক সাম্প্ৰদায়িকতালৈ লৈ গৈছে আৰু অসমৰ মুছলমান সমাজক এশ বছৰ পিছুৱাই লৈ গৈছে মই সেইকাৰণে সদায় অসমৰ মুছলমান সমাজক আহ্বান জনাম শিক্ষিত মুছলমানসকলক আহ্বান জনাম এনেকুৱা ৰাজনীতিবিদক আপোনালোকৰ সম্প্ৰদায়ত আৰু যে নেৰাখে মই তাৰে প্ৰতিক্ৰিয়া ল'ম যদি মই বিৰতিলৈ যাব লাগিব চাগে বিৰতিলৈ যোৱাৰ আগতে যদি সময় আছে কিছু সময়ৰ পিছতে মই বিৰতি ল'বই লাগিব মই তাৰে প্ৰতিক্ৰিয়া ল'ম বদৰুদ্দিন আজমলে এ আই ইউ ডি এফে মুছলমান সমাজক এশ বছৰ পিছুৱাই লৈ গৈছে মুছলমান সমাজৰ কাৰণে তেওঁ উত্তৰণৰ কাৰণে বদৰুদ্দিন আজমলে একো কৰা নাই বা তেওঁৰ একো কণ্ট্ৰিবিউচন নাই তেওঁ কেৱল কৰিছে ধৰ্মৰ ৰাজনীতি এতিয়া সমস্যাটো হৈছে বদৰুদ্দিন আজমৰ কাৰ বিজেপিয়ে কয় কংগ্ৰেছৰ সৈতে আছে কংগ্ৰেছে কয় বিজেপিৰ সৈতে আছে গতিকে ছবিখন বিৰাট দুখৰ কিন্তু সাম্প্ৰদায়িক মন্তব্য কম বেছি পৰিমাণে সকলোৱে কৰে জানিব বিচাৰিম সাম্প্ৰদায়িক মন্তব্য যি কমিউনেল এইবোৰ ষ্টেটমেণ্টবোৰ সেইবোৰৰ ইণ্টেনচিটি মেজাৰ কেনেকৈ কৰিব পৰা যায় বদৰুদ্দিন আজমলে বিগত সময়ত মুখ্যমন্ত্ৰীক উদ্দেশ্যি যিকেইটা মন্তব্য কৰিছিল আমাৰ দৃষ্টিত সেইকেইটাও অশালী নাছিলে কিন্তু সেইকেইটা ৰাজনীতিৰ কাৰণে সেইকেইটা মন্তব্য বা এতিয়া যিটো মন্তব্য মোল্লাই কৰিলে আফতাবুদ্দিন মোল্লাই কৰিলে সেই মন্তব্যসমূহে সমাজত তাৎক্ষণিক প্ৰভাৱ পেলাব আৰু সমাজত বিভেদকামী এক এক পৰিৱেশৰ সৃষ্টি কৰিব এনেধৰণৰ মন্তব্য যিটো গোস্বামী ডাঙৰীয়া এটা বিৰতি ল'ম বিৰতিৰ পিছত বদৰুদ্দিন আজমলে অসমৰ মুছলমান সমাজক এশ বছৰ পিছুৱাই লৈ গ'ল ইয়াৰ প্ৰতিক্ৰিয়া ল'ম শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ এতিয়া তীব্ৰ